গোচৰ ৰুজু হলেও ক্ষান্ত হোৱা নাই শিলাদিত্য। মাইকত দিয়া আজান বন্ধ হ'ব লাগিব, তাৰ বাবে জেলত যাবলৈও প্ৰস্তুত। বছৰত 1825 বাৰ আজান দিয়ে, আফগানিস্তানত থকা যেন লাগে। আজান বন্ধ হ'ব লাগে বুলি মাইকত বন্ধ হ'ব লাগে, ভাৰতবৰ্ষক আমি চেকুলাৰ দেশ বুলি মানো, হয়নে নাই? আপুনি কি ধৰ্ম পালন কৰিব এইটো আপোনাৰ ব্যক্তিগত কথা। দুৰ্গা পূজাৰ সময়তে মাইক বাজিছে, ঢাক বাজিছে বেলেগ কথা, বা খ্ৰীষ্টমাছৰ সময়ত অলপ নাচ গান হৈছে এইটো বেলেগ কথা, বছৰত এবাৰ দুবাৰ তিনিবাৰকৈ হ'ব। কিন্তু প্ৰত্যেক দিনা পাঁচবাৰ, মানে গোটেই বছৰটো 1825 বাৰ মাইকত জোৰে জোৰে আজান দিব আৰু মোক ডিষ্টাৰ্ব কৰিব, মেণ্টেলি এইটো এটা মেণ্টেল ডিষ্টাৰ্বেঞ্চ নহয় জানো? যদি আজান দিয়াৰ বাবে আৰু আজান বন্ধ কৰিব লাগে বুলি ক'লে জেলত যাব লাগে, মই জেলত যাম। আৰু একেলগতো নিদিয়ে, এটা মছজিদত যদি এতিয়া আৰম্ভ হৈছে, 2 ছেকেণ্ড পিছত আৰু এটা আৰম্ভ হ'ব, 3 ছেকেণ্ড পিছত আৰু এটা আৰম্ভ হ'ব, গোটেই চহৰটো যেন একদম মানে এনেকুৱা লাগে যে আমি মানে ক'ৰবাত আফগানিস্তানত আহি গৈছোঁ, কিবা তালিবান শাসন চলি আছে তেনেকুৱা লাগে। এইটোতো ভাৰতবৰ্ষত এইটো সম্ভৱ জানো? সততে সাম্প্ৰদায়িক তথা উত্তেজিত মন্তব্যৰে চৰ্চাত থকা বিজেপিৰ প্ৰাক্তন বিধায়ক শিলাদিত্য দেৱে এইবাৰ মাইকত আজান দিয়াক লৈ কেতবোৰ বিস্ফোৰক মন্তব্য আগবঢ়াইছে, যাৰ বাবে ইতিমধ্যে শিলাদিত্য দেৱৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে অধিবক্তাৰ লগতে একাংশ সংগঠনে। কিন্তু তাৰ পাছতো বুধবাৰে পুনৰ কোকৰাজত সৰব হ'ল শিলাদিত্য দেৱ। শিলাদিত্যৰ মতে ইছলামিক গোড়ামীৰ বাবেহে হিন্দু উগ্ৰ হৈছে। ভাৰতবৰ্ষত হিন্দুৰ মাজতে কেতিয়াও উগ্ৰ ব্যৱহাৰ নাছিলে ভাৰতবৰ্ষত। যেতিয়া হিন্দু উগ্ৰ হোৱা আৰম্ভ হ'ল, তাৰ মূল কাৰণ আছিল এই যে ইছলামিক যে তেওঁলোকৰ গোড়ামী, তাৰ কাৰণে হৈছে। ভাৰতবৰ্ষ হৈছে ৰামায়ণ মহাভাৰতৰ দেশ, ভাৰতবৰ্ষ হৈছে গীতাৰ দেশ। আনহাতে যি সময়ত দৰঙত ৰাষ্ট্ৰীয় বজৰং দলৰ মুকলি অস্ত্ৰ প্ৰশিক্ষণক লৈ ৰাজ্যবাসী উদ্বিগ্ন হৈছে, অসম আৰক্ষীয়ে অস্ত্ৰ প্ৰশিক্ষণৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰ আশ্বাস দিছে, সেই সময়ত ৰাষ্ট্ৰীয় বজৰং দলৰ অস্ত্ৰ প্ৰশিক্ষণত সমৰ্থন শিলাদিত্যৰ। ৰাষ্ট্ৰীয় বজৰং দলৰ প্ৰশিক্ষণ বেয়া কথা নহয়, ঘৰ সমাজ বচাব লাগিলে প্ৰশিক্ষণ ল'ব লাগিব। এই বজৰং দল বা যিটো ৰাষ্ট্ৰীয় বজৰং দল, তেওঁলোকে যে প্ৰশিক্ষণ দিছে, মই ভাবোঁ একো বেয়া কাম কৰা নাই, কাৰণ নিজৰ ছেল্ফ ডিফেন্সৰ কাৰণে কৰিছে। তেওঁলোকে যদি AK-47 আৰু ৰকেট লঞ্চাৰ আৰু গ্ৰেনেড দি পেলাই আমাক এটাক কৰে, আমাক হত্যা কৰে, আমাৰ ছোৱালী কিডনেপ কৰে, ৰেপ কৰে, মাৰ্ডাৰ কৰে, তে আমি কেনেকৈ নিজক বচাম? আমিতো খালি নমস্কাৰ দি পেলাই বচাব নোৱাৰিম নহয়। সেইকাৰণে আমিও যদি আমাৰ নিজৰ ঘৰ সংসাৰ বচাব লাগে, সমাজ বচাব লাগে, তো আমাৰ প্ৰশিক্ষণ ল'ব লাগিব, একো বেয়া কথা হোৱা নাই। ইপিনে বিজেপি নেতা শিলাদিত্য দেৱ উভতি ধৰিলে AIDF-ৰ বিধায়ক ডক্টৰ ৰফিকুল ইছলামে। অসমত মন্দিৰত ঘণ্টা আৰু মছজিদত আজান চলিবই। শিলাদিত্য দেৱ মানসিকভাৱে অসুস্থ ব্যক্তি। শিলাদিত্য আজান বা ইত্যাদিৰ বিৰোধিতা কৰি আছে, এইজন মানুহ যিজন আপোনাৰ সুস্থ নহয়, মানসিকভাৱে বিকাৰগ্ৰস্ত, তেখেতৰ পৰা ভাল কথা আপুনি কি আশা কৰিব পাৰে? কিন্তু এটা কথা মই জানো, অসমত মন্দিৰত ঘণ্টি বাজিবই, অসমত মছজিদত আজান হ'বই। মন্দিৰত ঘণ্টি বাজিব, আমাৰ হিন্দু ভাইসকল যাব মন্দিৰত গৈ ঘণ্টি বজাব তেখেতসকলে, আৰু সেইটো চলি থাকিব, আৰু মছজিদত আজান চলি থাকিব, শান্তিৰ এই বাৰ্তাবিলাক মছজিদ মন্দিৰৰ পৰা জনগণলৈ যাই থাকিব। এইদৰে দীৰ্ঘ বিৰতিৰ পাছত পুনৰ বিতৰ্কিত মন্তব্যৰ চৰ্চালৈ আহিছে প্ৰাক্তন বিধায়ক শিলাদিত্য দেৱ। ব্যুৰ' ৰিপৰ্ট, প্ৰাগ নিউজ।